হয় কখন ঘটনাটা কি হল মানে মই আহি দেখিছো আর আজে চাই আছে চলি দিন এক্সিডেন্ট এক্সিডেন্ট কোন জায়গা এই এই দেখো মোর ঘর জোহানত রাজে দিয়া এখানে নাম তো কি জায়গার নাম কি চিনি না পা দে না পায় হ্যাঁ কেজন মানুষ আছে এ দুজন আছে দুজন আছে বাপে গাও যে আমার মানুহ চাই আছে মই চোয়া দেখি মই রাজে চাই কি হেডি মাইলে এই এখন নাচুপা এখনে মাইলে নাচুপাখন গুছি গ'ল এখন হেৰি হ'লে গ'ল থানালৈ লৈ গ'ল নাচুপাখন লৈ গ'ল তাৰপৰা মই দেখিয়ে আমাৰ ছোৱালীজনী সৰু ছোৱালীজনী নহয় জানো দেখিয়ে মই ছোৱালীজনী মই উলিয়াই দিলোঁ ছোৱালী ইয়াত এইটো ফাটি গৈছে ভৰিটো ভাগিলে সৰু ছোৱালী সৰু ছোৱালী 8-9 বছৰমান হৈছে তাৰ লগত বাপেক আছিলে বাপেক বাপেক জীয়াই গৈছে দুখ পাইছে বেছি বাপেকটো ইমান দুখ পোৱা নাই ছোৱালীজনী দুখ পাইছে ক'ত লৈ গৈছে এতিয়া এই আমাৰ হেৰিয়লৈ বুলি গৈছে ধেমাজি কেইটামান বজাত হৈছিলে ঘটনাটো ঘটনাটো এতিয়া ঘণ্টামান হ'ল মই ইমান গম নাপাওঁ মই দেখিছোঁ মানে 8টামান বজাত 8টামান বাজিছিল ল'ৰাটো ৰাতিপুৱা ঘৰৰ পৰা ওলাই আহিছে 8:15-20 হয় ওলাই আহি পেলাই চাৰিআলিলৈ আহিম বুলি আহিছিলে নাজানোতে কি বিজুতিত মানে সেইফালৰ পৰা চুপাৰখন জোৰত পৰা আহিছিলে এইফালৰ পৰা গৈছিল নে আহিছিলে ধৰিব পৰা নাই চুপাৰখন মাৰি দিলে ডাইৰেক্ট আগফালৰ পৰা আপোনাৰ গাড়ী কি আছিলে ল'ৰাটো গাড়ী কি আছিলে ল'ৰাটোৰ গাড়ী কি চলাইছিল ইণ্ডিগ' আছিলে ইণ্ডিগ' আছিলে হেৰি মানে এতিয়া কিমান জখম হৈছে জখম ভালেমান জখম হৈছে চিলাই আছে কপালত 5-6টামান কেইবা জেগাতো আছে ছোৱালীজনীও লগত আছে ছোৱালীজনীও চিলাই কেইবা জেগাত আছে মুখে চুখে গোটেইখন ছোৱালীজনী চেঞ্চ নাই চেঞ্চ নাই ছোৱালীজনী বয়স কিমান হ'ব ছোৱালীজনী বয়স 12 বছৰ 12 বছৰ ল'ৰাটো ল'ৰাটো বছৰ 48 হ'ব এই আপোনাৰ গাড়ী 38 হ'ব চুপাৰখনৰ কিবা ক্ষয় ক্ষতি আছে নেকি কিয় মই মানুহটো তাত নাপালোঁ মই চুপাৰখন ৰখাই থোৱা আছে পুলিচ আছে তাত চুপাৰখন বৰ বিশেষ একো দেখা নাই গাড়ীখনে অৱস্থা নাই গাড়ীখন দিশে পৰি আছে ছোৱালীজনীৰ সংকটজনক ছোৱালীজনীৰ সংকটজনক আছে আপোনালোকৰ যিটো এক্সিডেণ্ট হ'ল ক'ৰ পৰা আহিছিলে আমাৰ লগতে পশুৰাম কুণ্ডৰ পৰা আহিছিলোঁ আহিছিলে অঁ আমি কিবা আমাৰ গাঁৱতে যাওঁ কাৰণে আপোনাক কোন জেগাৰ আমি লামাবাৰী হয় আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্ট পৰে ওদালগুৰি অঁ ভৈৰৱকুণ্ডৰ পৰা চাই আহিছিলে আহিছিলোঁ কিমান মানুহ আহিছে আছে আমি লগভগ 50টা মানুহ আছোঁ আৰু 50টা এক্সিডেণ্টো কিমান সময় হ'ল এক্সিডেণ্টটো ছাৰ ইমান গম নাপাওঁ আমাৰ লগতে ইমান দূৰৰ পৰা আৰু তাত টোপনি মাৰি লাগি আছে টোপনি মাৰি আছিলে সেইকাৰণে আমি গম নাপাওঁ কিমান টাইম হৈছে অঁ দুজন আঘাতপ্ৰাপ্ত হ'ল অঁ এই গাড়ীখন আঘাত পাইছে আৰু দুজনে ছোৱালী এজনী আৰু মানুহ আপোনালোকৰ কোনোবাই দুখ পাইছে নেকি নাই পোৱা আমাৰ লগত এজনেও দুখ পোৱা নাই দুখ পোৱা নাই ঠিক আছে বসে